হেল্ল' এভৰিওৱান, ৱেলকাম টু গেনচিলা। তো আজি আমি আলোচনা কৰিম নলিনীবালা দেৱীৰ বিষয়ে সম্পূৰ্ণ তথ্য, বায়'গ্ৰাফি অফ নলিনীবালা দেৱী, কোন হয় তেখেত, তেখেত আছিলে কোন। আমাৰ অসম সাহিত্য সভাৰ প্ৰথমগৰাকী মহিলা সভাপতি আছিলে তেখেত নলিনীবালা দেৱী। তো তেখেতৰ বিষয়ে গোটেইখিনি তথ্য আমি আলোচনা কৰিম, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক তলৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে, যদি আপুনি গ্ৰুপটোত জইন হ'ব বিচাৰে লিংকটোত গৈ জইন হ'ব পাৰিব, ঠিক আছে। আৰু যদিহে আমাৰ চেনেলটো এতিয়ালৈকে আপুনি ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব, যাতে নেক্সট ভিডিঅ'ৰ আপডেটছবিলাক সময়মতে পাই থাকে। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। তো নলিনীবালা দেৱী, তেখেতৰ জন্ম হৈছিলে কেতিয়া, 1898 চনত, 1898 23 মাৰ্চ, ঠিক আছে। 1898 23 মাৰ্চত তেখেতৰ জন্ম হৈছিলে ক'ত, বৰপেটা, অসমৰ বৰপেটাত তেখেতৰ জন্ম হৈছিলে। তেখেতৰ পিতৃ আছিলে কোন, নবীন চন্দ্ৰ বৰদলৈ, যাক জনা হয় কি বুলি, কৰ্মবীৰ। তো নবীন চন্দ্ৰ বৰদলৈ তেখেতৰ পিতৃ হয়, অ'কে, এইটো ইম্পৰ্টেণ্ট হয়, মনত থাকি থ'ব। নবীন চন্দ্ৰ বৰদলৈৰ জীয়ৰী আছিলে নলিনীবালা দেৱী। কি বুলি কোৱা হয়, নবীন চন্দ্ৰ বৰদলৈ, কৰ্মবীৰ, ঠিক আছে। আৰু তেখেতৰ মাতৃ আছিলে হেমন্ত কুমাৰী, তেখেতৰ মাকৰ নাম আছিলে হেমন্ত কুমাৰী, পিতৃ নবীন চন্দ্ৰ বৰদলৈ। জন্ম হৈছিলে অসমৰ বৰপেটাত 1898 চনৰ 23 মাৰ্চত, অ'কে। তাৰপিছত শিক্ষা জীৱনৰ কথা, তেখেতৰ যিটো সময়ত তেখেতৰ জন্ম হৈছিলে নলিনীবালা দেৱী, তো তেখেত সেইখিনি সময়ত কি হৈছিলে, আমাৰ অসমত, অনলি অসম বুলিয়ে নহয়, সেইখিনি সময়ত আমাৰ ভাৰততে কি হৈছিলে, ছোৱালীসকলক শিক্ষাৰ প্ৰতি বৰ বিশেষ গুৰুত্ব দিয়া নাছিলে, তেওঁলোকে পঢ়াশালী যোৱাৰ ক্ষেত্ৰত বাধাও আছিলে। তো সেইখিনি সময়ত তেখেতে কি কৰিছিলে, তেখেতে কোনো আনুষ্ঠানিক শিক্ষা লোৱা নাছিলে, তেখেতে কোনো পঢ়াশালীলৈ গৈ তেখেতে শিক্ষা গ্ৰহণ কৰা নাছিলে, ঠিক আছে। গোপাল দে নামৰ ব্যক্তি এজনৰ তত্বাৱধানত তেখেতে ঘৰতে শিক্ষা গ্ৰহণ কৰিছিলে, গোপাল দে, তেখেতৰ এইগৰাকী শিক্ষকৰ ওচৰত তেখেতে শিক্ষা গ্ৰহণ কৰিছিলে, ঠিক আছে। তো তেওঁ ঘৰতে সংস্কৃত, সাহিত্য, গীত, ছবি অঁকা এই সকলোবিলাক শিকিছিলে তেওঁ ঘৰতে, কোনো ধৰণৰ স্কুল বা পঢ়াশালীলৈ তেখেত যোৱা নাছিলে, সকলোখিনি তেখেতে ঘৰতে শিকিছিলে নলিনীবালা দেৱীয়ে, অ'কে। তো আৰু তেখেতৰ বিয়া হৈছিলে কেতিয়া, মাত্ৰ 16 বছৰ বয়স, তেতিয়া তেখেতৰ বয়স আছিলে মাত্ৰ 16 বছৰ। 16 বছৰ বয়সতে 1909 চনত তেখেতে বিয়া হৈছিলে জীৱেশ্বৰ চাংকাকতি, তেখেতৰ হাজবেণ্ডৰ নাম হয় জীৱেশ্বৰ চাংকাকতিৰ লগত তেখেতৰ বিয়া হৈছিলে। জীৱেশ্বৰ চাংকাকতি শিৱসাগৰৰ আছিলে, ঠিক আছে, শিৱসাগৰৰ জীৱেশ্বৰ চাংকাকতিৰ লগত তেখেতৰ বিয়া হৈছিলে 16 বছৰ বয়সত। কিন্তু তেখেতৰ মাত্ৰ 19 বছৰ বয়সতে তেখেতৰ স্বামী ঢুকাইছিলে, তেখেতৰ হাজবেণ্ডৰ মৃত্যু হৈছিলে। তো তেখেতৰ হাজবেণ্ডৰ মৃত্যু হোৱাৰ পিছত তেখেত পিতৃগৃহলৈ ঘূৰি আহে, তেখেত বৰপেটালৈ ঘূৰি আহে, তেখেত পিতৃগৃহলৈ ঘূৰি আহে নলিনীবালা দেৱী। তাৰপিছত তেখেত তাতে থাকিবলৈ লয়। তো এইখিনি হৈছে তেখেতৰ সাহিত্যৰাজি, সেইখিনি তেখেতৰ সাহিত্য সম্ভাৰ যিখিনি তেখেতে ৰচনা কৰিছে। তো পোনপ্ৰথমে তেখেত মাত্ৰ 10 বছৰ বয়স আছিলে, সেই 10 বছৰ বয়সতে তেখেতে এই পিতা নামৰ কবিতাটোৰে কবি জীৱনৰ পাতনি মেলিছিলে, পিতা, ঠিক আছে। তো তেখেতৰ যিখিনি প্ৰকাশিত কাব্যগ্ৰন্থ হয় সেইখিনি হয় কি কি, এইখিনি কবিতাৰ কিতাপ হয় তেখেতৰ, ঠিক আছে। তো সেইখিনি হৈছে সন্ধিয়াৰ সুৰ, সন্ধিয়াৰ সুৰ কিমান চনত, 1928ত এখন প্ৰকাশ হৈছিলে, ইয়াতে প্ৰকাশিত চনকেইটাও দিয়া আছে, ঠিক আছে। তো সেইকেইটা চনকেইটা বেছি ইম্পৰ্টেণ্ট নহয়, মনত ৰাখি থ'লে মনত ৰাখি থ'ব পাৰে, বাট এই নামকেইটা বহুত বেছি ইম্পৰ্টেণ্ট হয়, এইকেইটা মনত ৰাখি থ'ব। সন্ধিয়াৰ সুৰ, সপোনৰ সুৰ, স্মৃতিতীৰ্থ, পৰশমণি, পৰশমণি, যুগ দেৱতা, জাগৃতি, অলকানন্দা, বিশ্বদ্বীপ আৰু অন্তিম সুৰ, ঠিক আছে। আৰু ইয়াৰে ভিতৰত তেখেতে এইখন অলকানন্দা কিতাপখনৰ কাৰণে তেখেতে কি পাইছিলে, সাহিত্য একাডেমী বঁটা পাইছিলে এই কবিতা পুথিখনৰ কাৰণে, কিমান চনত, 1968, 1968 চনত, ঠিক আছে, 1968ত তেখেতে এইখন কিতাপৰ কাৰণে সাহিত্য একাডেমী বঁটা পাইছিলে, অ'কে। যিটো মই আগৰ ভিডিঅ'ত সাহিত্য একাডেমীৰ ওপৰত এটা কমপ্লিট ভিডিঅ' দিয়া আছে, আপোনালোকে যদি চোৱা নাই এইটো চাই ল'ব, বহুত বেছি ইম্পৰ্টেণ্ট হয়। তো এইটো তাতে, তো এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক তাতে দিয়া আছিলে, নলিনীবালা দেৱী কেতিয়া পাইছিলে সাহিত্য একাডেমী বঁটা, 1968। পাইছিলে তেখেতে কোনখন কিতাপৰ কাৰণে, অলকানন্দা, ঠিক আছে। আৰু আত্মজীৱনী তেখেতে লিখিছিলে, সেইখনৰ নাম হৈছে এৰি অহা দিনবোৰ, এৰি অহা দিনবোৰ তেখেতে লিখা আত্মজীৱনী হয়। প্ৰবন্ধ পুথি তেখেতে লিখিছিলে, সেইখনৰ নাম আছিলে শান্তিপথ।
তো পৰীক্ষাত যিকোনো এখনৰ কিতাপৰ নাম দি দিব পাৰে, তাৰপিছত সুধিব কোনে ৰচনা কৰিছিলে। তো নামকেইটা মনত ৰখাটো ইম্পৰ্টেণ্ট হয়। তো জীৱনীমূলক গ্ৰন্থ তেখেতে লিখিছিলে, নবীন চন্দ্ৰ বৰদলৈ জীৱনৰ আধাৰত এখন কিতাপ তেখেতে ৰচনা কৰিছিলে, যাক নাম দিয়া হৈছিলে স্মৃতি তীৰ্থ। স্মৃতি তীৰ্থ তেখেতে এইখন কিতাপ তেখেতৰ দেউতাক নবীন চন্দ্ৰ বৰদলৈ জীৱনৰ ওপৰত লিখিছিলে, স্মৃতি তীৰ্থ। তো তেখেতে কি কি বঁটা লাভ কৰিছিলে এইখিনি ইম্পৰ্টেণ্ট হয়। তো তেখেতৰ স্বীকৃতি হিচাপত এইটো আছে, সদৌ ভাৰত সংস্কৃত সঞ্জীৱনী সভাৰ অসম শাখাৰ নলবাৰী অধিৱেশনত তেখেতক কাব্য ভাৰতী উপাধি দিয়া হয়। তো যদি সোধে নলিনীবালা দেৱী কাব্য ভাৰতী উপাধি দিয়া যিখন সদৌ ভাৰত সংস্কৃত সঞ্জীৱনী সভা হৈছিল সেইখন ক'ত হৈছিলে, সেইখন নলবাৰীত হৈছিলে। বা এনেকৈ সুধিব পাৰে যে নলবাৰীত হোৱা সদৌ ভাৰত সংস্কৃত সঞ্জীৱনী সভাৰ অসম শাখাৰ অধিৱেশনত কাব্য ভাৰতী উপাধি কাক প্ৰদান কৰা হৈছিলে, ইয়াক কাক প্ৰদান কৰা হৈছিলে, নলিনীবালা দেৱীক ইয়াক উপাধি প্ৰদান কৰা হৈছিলে, কাব্য ভাৰতী। ঠিক আছে, তেখেতে কবিতা লিখিছিলে বেছিকৈ, সেইকাৰণে তেখেতক নাম দিয়া হৈছিলে কাব্য ভাৰতী। তাৰপিছত অসম সাহিত্য সভাৰ যিখন অধিৱেশনত তেখেতে সভাপতিত্ব কৰিছিলে, যোৰহাট অধিৱেশন, সেইখন যোৰহাটত হৈছিলে, কিমান চনত হৈছিলে, 1955, 1955ত সেই অধিৱেশনখন হৈছিলে যোৰহাটত। আৰু সেইখন আছিলে কিমান সংখ্যক অধিৱেশন, 23 সংখ্যক, 23rd ছেশ্যন অফ আসাম সাহিত্য সভা। অ'কে, সেইখন হৈছিলে যোৰহাটত। আৰু তেখেত আছিলে প্ৰথমগৰাকী মহিলা সভাপতি আছিলে অসম সাহিত্য সভাৰ এই পদ লাভ কৰা, যিটো বহুত বেছি ইম্পৰ্টেণ্ট হয় যিকোনো পৰীক্ষাৰ কাৰণে। অসম সাহিত্য সভাৰ অধিৱেশনত সভাপতিত্ব কৰা প্ৰথমগৰাকী মহিলা সভাপতি আছিলে নলিনীবালা দেৱী। ক'ত হৈছিলে, যোৰহাট। কেতিয়া, 1955, কিমান সংখ্যক সেইখন আছিলে, 23rd। অ'কে, গোটেইখিনি ইম্পৰ্টেণ্ট মনত ৰাখি থ'ব। তাৰপিছত এইটো আমি কৈ আহিলোঁ, অলকানন্দ এইখন কবিতা পুথিৰ কাৰণে সাহিত্য একাডেমী বঁটা পাইছিলে 1968ত। পদ্মশ্ৰী পাইছিলে তেতিয়া, আৰু তেখেতে পদ্মশ্ৰী বঁটা কেতিয়া পাইছিলে, 1957, পদ্মশ্ৰী বঁটা তেখেতক দিয়া হৈছিলে 1957চনত। আৰু তেখেতৰ নামত কটন মহাবিদ্যালয়ৰ ছোৱালী হোষ্টেল এখনৰ নাম দিয়া হৈছে পদ্মশ্ৰী নলিনীবালা। অ'কে, তো এইখিনি আছিলে তেখেতৰ বিষয়ে ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন। আৰু তেখেতৰ মৃত্যু, তেখেতৰ মৃত্যু হৈছিলে 1977, 24 ডিচেম্বৰ, 24 ডিচেম্বৰ 1977, 24 ডিচেম্বৰ 1977ত তেখেতৰ মৃত্যু হৈছিলে। জন্মৰ তাৰিখটো কিমান আছিলে, 23 মাৰ্চ 1898। ঠিক আছে, 23 মাৰ্চ 1898, আৰু মৃত্যু আছিলে 24 ডিচেম্বৰ 1977 তেখেতৰ মৃত্যু হয়। চ' আৰু এটা ইম্পৰ্টেণ্ট ফেক্ট যিটো জানিবলগীয়া হয়, চি ৱাজ অলছ' দ্য ফাৰ্ষ্ট আছামিজ ওমেন পয়েট টু বি এৱাৰ্ডেড উইথ পদ্মশ্ৰী। যদি সোধে যে অসমৰ পৰা পদ্মশ্ৰী সন্মান লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কবি কোন হয়, উত্তৰ কি হ'ব, নলিনীবালা দেৱী। তেখেত হৈছে প্ৰথমগৰাকী অসমীয়া মহিলা কবি যিয়ে পদ্মশ্ৰী বঁটাৰে সন্মানিত হৈছিলে। অ'কে, বহুত বেছি ইম্পৰ্টেণ্ট হয়, এইখিনি মনত ৰাখি থ'ব। চ' এইখিনি আছিলে নলিনীবালা দেৱীৰ বিষয়ে ইম্পৰ্টেণ্ট ফেক্ট, যিখিনি ইম্পৰ্টেণ্ট হয় যিকোনো ধৰণৰ পৰীক্ষাৰ কাৰণে। ঠিক আছে, চ' কেনে পালে ভিডিঅ'টো, আপোনালোকৰ ফিডবেকবিলাক জনাব কমেণ্ট ছেকশ্যনত। চ' দেটছ অল ফৰ টুডে, ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৰ ভিডিঅ'। টিল দেন বি ছেফ, বি হেল্ডি, জয় হিন্দ।